মই হেনো পাগলী মই পাগলী মই পাগলী মই পাগলী কোনে সজালে পাগলী কোনে সজালে মোক পাগলী ফটা চিটা মলিয়ন সাজ পিন্ধা মই এজনী পাগলী মই পাগলী আলিয়ে গলিয়ে ফুৰো অনাই বনাই নিদিয়ে কোনেও মোক খাবলৈ খুদকণিতেও নাই বাটেৰে গলে গালৈ শিলগুটি দলিয়াই চিঞৰি চিঞৰি জোকাই পাগলী লাট পাত ডিমা পাৰে পাত পাত এটা ডিমা সৰি গল পাগলী মৰি গল আছিলো জানো মই পাগলী আছিলো নে মই পাগলী সমাজৰ লাঞ্ছনা গঞ্জনা অৱহেলাই মোক সজালে পাগলী দেউতাৰ পদূলি উদুলি মুদুলি কৰি ওলাই আহিছিলো এদিন শহুৰৰ পদূলিলৈ সোমাইছিলোগৈ নলখিমী হৈ কিমান যে মৰম কিমান যে আদৰ তেনেতে এদিন কেনেকৈ জানো সৰি পৰিল কপালৰ ডগমগীয়া ৰঙা ফুটি ধুমুহাই ডলা গছজোপীৰ দৰে ঠাচকে সৰি পৰিছিলো মাটিৰ বুকুত ওৰে দিন ওৰে ৰাতি কপাল চুপৰিয়াই কান্দিছিলো কপাল খুন্দিয়াই আকৌ উলিয়াই আনিবলৈ কিমান যে চেষ্টা কৰিছিলো ৰঙা ফুটি নাই নোলাল ফুটা কপালত ৰঙা তেজবোৰ কৰাল বান্ধি কজলা বৰণ লৈছিল কজলা মেঘৰ গৰজনে মোৰ জীৱন আকাশত তাল আফাল লগালে মুখল ধাৰাৰে বোৱা দুখৰ বৰষুণত উটি গল মোৰ সোণ হেৰিয়া ঘৰ সংসাৰ ঘৰে পৰে হলো লাঞ্চিতা অৱহেলিতা সকলোৰে পৰা পালো মাথো চৰ গোৰ গটা আৰু এতিয়া গছৰ তলেই মোৰ ঘৰ মাটিয়েই বিচনা খাওঁ ডাষ্টবিনৰ এৰেহা খানা নাই মোৰ বাবে কাৰো অকণো অনুকম্পা মাথো আছে লে লে চেই চেই কৈ দূৰতে বিদুৰ কৰা চূড়ান্ত অৱহেলা মাথো চূড়ান্ত অৱহেলা